এয়া আকাশবাণী গুৱাহাটী বিয়লি আঞ্চলিক বাতৰি পঢ়িছো মই অমিকা হিচাপে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে দেশৰ ইতিহাস দাসত্বৰ ইতিহাস নহয়, এই ইতিহাস সাহস, ত্যাগ আৰু বীৰত্বৰ ইতিহাস। তেওঁ কয় যে স্বাধীনতাৰ পিছত ভুলকৈ লিখা ইতিহাস মানুহে সলনি কৰা উচিত আছিল, কিন্তু দুৰ্ভাগ্যজনকভাৱে সেয়া হোৱা নাই। এতিয়া দেশে ব্ৰিটিছ শাসনৰ পিছত হোৱা ভুলবোৰৰ শুধৰণি কৰিছে বুলি প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে তেওঁৰ ভাষণত উল্লেখ কৰে। নতুন দিল্লীত অনুষ্ঠিত লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তীৰ আজি অন্তিম দিনা মুখ্য অতিথিৰূপে অংশ লৈ প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে লগতে কয় যে লাচিত বৰফুকনে কামৰ মাজেৰে আমাক দেশপ্ৰেমৰ ভাৱনা শিকাইছে। লাচিত বৰফুকনক এগৰাকী মহান যোদ্ধাৰূপেও তেওঁ অভিহিত কৰে। অসমীয়াতে আৰম্ভ কৰা ভাষণত শ্ৰীমোদীয়ে ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ দেশপ্ৰেমমূলক গীতৰ কলি, অসমীয়া কবিতা আদিৰ উদ্ধৃতিৰে কয় যে সেনাপতি লাচিতে মোগলক পৰাভূত কৰাৰ লগতে মোগলৰ হাতৰ পৰা গুৱাহাটী পুনৰ উদ্ধাৰ কৰিছিল। লাচিত বৰফুকনৰ জীৱন আমাৰ বাবে প্ৰেৰণাদায়ক, দেশৰ বাবে তেওঁ মোমায়েকক শিৰচ্ছেদ কৰিছিল বুলিও তেওঁ প্ৰকাশ কৰে। দেশতকৈ কোনো সম্পৰ্ক বা ব্যক্তি ডাঙৰ হ'ব নোৱাৰে বুলি তেওঁ ব্যক্ত কৰে। স্বাধীনতাৰ অমৃত মহোৎসৱ উদযাপনৰ সময়তে লাচিতৰ 400 বছৰীয়া জয়ন্তী পালন কৰা হৈছে, সেয়ে এই বৰ্ষটো আমাৰ বাবে গৌৰৱৰ বৰ্ষ বুলিও তেওঁ উল্লেখ কৰে। তেওঁ কয় যে শৰাইঘাটৰ যুদ্ধই লাচিত বৰফুকনৰ জন্মভূমিৰ প্ৰতি থকা প্ৰেম আৰু দুৰ্বলতাৰ কথা সোঁৱৰায়। প্ৰতিখন ৰাজ্যত লাচিত বৰফুকনৰ জীৱন আধাৰিত নাট্য প্ৰযোজনা প্ৰদৰ্শন কৰাৰ বাবে অসম চৰকাৰক পদক্ষেপ গ্ৰহণ কৰিবলৈও প্ৰধানমন্ত্ৰীগৰাকীয়ে আহান জনায়। উল্লেখযোগ্য যে অনুষ্ঠানত লাচিত বৰফুকনৰ জীৱন আধাৰিত এখন তথ্যচিত্ৰ প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে উপভোগ কৰাৰ লগতে লাচিত বৰফুকন সম্পৰ্কীয় এখন গ্ৰন্থও উন্মোচন কৰে। অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে লাচিত বৰফুকন আছিল সাহসৰ প্ৰতীক। উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়ন তথা বিকাশৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰীৰ ভূমিকা প্ৰশংসা কৰি শ্ৰীসোণোৱালে কয় যে প্ৰধানমন্ত্ৰীগৰাকীয়ে অঞ্চলটোৰ উন্নয়নৰ বাবে অহৰ্নিশে কাম কৰি আহিছে। ইপিনে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কয় যে লাচিত বৰফুকনৰ নামত বিশেষভাৱে প্ৰস্তুত কৰা এপৰ জৰিয়তে 40 লাখ লোকে লাচিত বৰফুকনৰ লেখা পঠিয়াইছে। তেওঁ কয় যে শৰাইঘাটৰ যুদ্ধ দেশৰ ইতিহাসত স্মৰণীয় হৈ ৰব, কিয়নো এই যুদ্ধতেই আগ্ৰাসী মোগলৰ হাতৰ পৰা লাচিত বৰফুকনে গুৱাহাটী উদ্ধাৰ কৰাৰ লগতে মোগলক পৰাস্ত কৰিছিল। লাচিত বৰফুকন দেশৰ এগৰাকী বীৰ আৰু তেওঁৰ বীৰত্ব তথা দেশপ্ৰেমৰ বিষয়ে জানিবলৈ সকলো আগ্ৰহী হোৱা উচিত বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। বিভিন্ন জিলাৰ লগতে কামৰূপ জিলাতো বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজিত লাচিত বৰফুকনৰ 400 সংখ্যক জয়ন্তীৰ সামৰণি পৰে। আজি অন্তিম দিনৰ কাৰ্যসূচীৰ অংশ হিচাপে নতুন দিল্লীৰ বিজ্ঞান ভৱনত আয়োজিত লাচিতৰ 400 সংখ্যক জয়ন্তীৰ সামৰণি অনুষ্ঠানত পোনপটীয়া সম্প্ৰচাৰ প্ৰদৰ্শন কৰা হয়। এই অনুষ্ঠানৰ পাছতে জিলাভিত্তিত আয়োজিত বিভিন্ন প্ৰতিযোগিতাত বিজয়ী ছাত্ৰ ছাত্ৰীসকলক পুৰস্কাৰ প্ৰদান কৰা হয়। কামৰূপ জিলা স্বাস্থ্য বিষয়া আৰু ৰঙিয়া প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ উদ্যোগত আজি দিনজোৰা কাৰ্যসূচীৰে ৰঙিয়াৰ তৰণীত বিনামূলীয়া স্বাস্থ্যমেলাৰ লগতে বিনামূলীয়া শিবিৰ অনুষ্ঠিত হয়। শিবিৰত তৰণীৰ উপৰি তুলসীবাৰী, বিচেন্নলা, হালিকুচি আদি অঞ্চলৰ লগতে কাষৰীয়া অঞ্চলসমূহৰ প্ৰায় 300 গৰাকী লোকে স্বাস্থ্য পৰীক্ষা কৰোৱায়। স্বাস্থ্য শিবিৰটোত বিনামূলীয়া ঔষধো বিতৰণ কৰা হয়। ইয়াৰ পাছতে অনুষ্ঠিত সজাগতা সভাত মেলেৰিয়া, ডেংগু আদি ৰোগৰ পৰা ৰক্ষা পোৱাৰ বিভিন্ন স্বাস্থ্যবিধি উপস্থিত চিকিৎসকসকলে ব্যাখ্যা কৰে। চিকিৎসকসকলে লগতে ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়োৱাৰ বাবে বিভিন্ন পৰামৰ্শও আগবঢ়ায়। নিউজিলেণ্ডৰ বিৰুদ্ধে এদিনীয়া ক্ৰিকেট শৃংখলাৰ আজি অকলেণ্ডত অনুষ্ঠিত প্ৰথমখন খেলত ভাৰতীয় দলটো 7 উইকেটত পৰাস্ত হৈছে। খেলখনত ভাৰতে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত 50 অভাৰত 7টা উইকেট হেৰুৱাই 306 ৰান কৰে। প্ৰত্যুত্তৰত ঘৰুৱা দল নিউজিলেণ্ডে 17টা বল বাকী থকা অৱস্থাত 3টা উইকেট হেৰুৱাই বিজয় লক্ষ্যত উপনীত হয়। নিউজিলেণ্ডৰ টম লাথামে 145 আৰু কেন উইলিয়ামছনে 94 ৰান কৰে। ইয়াৰ পূৰ্বে ভাৰতৰ ইনিংছত অধিনায়ক শেখৰ ধাৱানে 72, শ্ৰেয়াছ আয়াৰে 80, শুভমান গিলে 50, ৱাশ্বিংটন সুন্দৰে 37 আৰু সঞ্জু ছেমছনে 37 ৰানৰ বৰঙণি আগবঢ়ায়। আজিৰ এই জয়েৰে ঘৰুৱা দলটো 3খন খেলৰ শৃংখলাত 1-0ত অগ্ৰগতি লাভ কৰিছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ কাইলৈ নিশা 8 বজাত প্ৰচাৰ হ'বলগীয়া ফোন ইন দৃষ্টিপাত অনুষ্ঠানত স্তনৰ কৰ্কট ৰোগ আৰু সজাগতা সন্দৰ্ভত এটা আলোচনা প্ৰচাৰ কৰা হ'ব। অনুষ্ঠানত অসম ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানৰ জ্যেষ্ঠ চিকিৎসক ডাঃ আংগিৰহ ভট্টাচাৰ্য অতিথি হিচাপে উপস্থিত থাকিব। অনুষ্ঠান চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই 03612661876 আৰু 26623225 নম্বৰত ফোন কৰি অতিথিগৰাকীৰ সৈতে কথা পাতিব পাৰিব। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপ পৰীক্ষা নিয়ন্ত্ৰক গুণকান্ত বৰাৰ কালি জালুকবাৰীৰ নিজা বাসভৱনত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 90 বছৰ।